আজি আমি 28 ছেপ্টেম্বৰ তাৰিখে বঙাইগাঁও শোধনাগাৰৰ তৰফৰ পৰা এটা ৰক্তদান শিবিৰৰ আয়োজন কৰিছোঁ। ইয়াত আমাক বঙাইগাঁৱৰ চিভিল হস্পিটেলে সহযোগ যোগাইছে, কাৰণ আমি অকলে এনেকুৱা এটা প্ৰচেষ্টা কৰিব নোৱাৰোঁ আমাৰ হস্পিটেলত। সেইকাৰণে আগে পিছেও আমি কৰি আহিছোঁ আৰু সদায় আমাক যিটো ডিষ্ট্ৰিক্টৰ চিভিল হস্পিটেলে আমাক সহযোগ যোগাই সদায় আগবঢ়ায়। আৰু এই ৰক্তদান শিবিৰ আমি এটা 14 আগষ্টতো আমি হেৰি স্বাধীনতা দিৱসৰ উপলক্ষে আমি এটা আয়োজন কৰিছিলোঁ। তাত আমাৰ প্ৰায় 40 জনমান মানুহে, আমাৰ কৰ্মচাৰী বিষয়াসকলে ৰক্তদান কৰিছিলে। আৰু আমি ভাবোঁ যে এটা মানে ঔদ্যোগিক প্ৰতিষ্ঠান হিচাপে আমাৰো এটা সমাজৰ প্ৰতি যিটো দায়িত্ব আছে, তাৰ যোগেদি আমি এইটো এনেকুৱা এটা যদি আমি শিবিৰ পাতোঁ ৰক্তদান, যাৰ দ্বাৰা মানুহৰ জীৱনৰ জীৱন ৰক্ষাৰ কাৰণে এটা প্ৰচেষ্টা আমাৰ এটা ঔদ্যোগিক প্ৰতিষ্ঠান হিচাপে আমাৰ যিটো সমাজৰ প্ৰতি দায়বদ্ধতা আছে, আমি তাকো পালন কৰিব পাৰোঁ এই শিবিৰৰ যোগেদি। এইটো চিভিল হস্পিটেলত যিহেতু আমাৰ ব্লাড বেংক নাই, চিভিল হস্পিটেলক আমি দি দিওঁ, তেওঁলোকে এইখিনি কালেক্ট কৰি লৈ যায়। আৰু সেইটো গভৰ্ণমেণ্টৰ নিজৰ এইটো নিয়মেই আছে, তেওঁলোকে সেইমতে যথাবিধি ব্যৱস্থা লয় তাৰ বাবে। আজি 28 ছেপ্টেম্বৰ তাৰিখে আমি ৰক্তদান অমৃত মহোৎসৱৰ লগত সংগতি ৰাখি ইয়াত এটা স্বেচ্ছামূলক ৰক্তদান শিবিৰ আয়োজন কৰিছোঁ বঙাইগাঁও ৰিফাইনেৰী চিকিৎসালয়ৰ উদ্যোগত আৰু বঙাইগাঁও অসামৰিক চিকিৎসালয়ৰ সহযোগত। বঙাইগাঁও ৰিফাইনেৰী এই অঞ্চলৰ এটা খুব বৃহৎ আৰু সুপ্ৰতিষ্ঠিত ঔদ্যোগিক প্ৰতিষ্ঠান, গতিকে সেই প্ৰতিষ্ঠানৰ অংশ হিচাপে আমাৰ সামাজিক দায়বদ্ধতা আগতো আছিল আৰু আগলৈকো অটুট থাকিব। আমি যোৱা 14 আগষ্ট তাৰিখেও এনেকুৱা স্বেচ্ছামূলক ৰক্তদান শিবিৰ কৰিছোঁ আৰু বঙাইগাঁও চিভিল হস্পিটেল ব্লাড বেংকত আমাৰ এই সংগৃহীত ৰক্তখিনি দান কৰা হৈছে। একেধৰণে আমি এইবাৰো একেই উদ্যোগ লৈছোঁ আৰু অনাগত দিনলৈকেও আমাৰ এই প্ৰচেষ্টা অব্যাহত থাকিব সমাজৰ স্বাৰ্থত।